వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. নমস্কাৰ. বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ. লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী. আজি 29 আহিন বুধবাৰ 1431 ভাস্কৰাব্দ, ইংৰাজীৰ 16 অক্টোবৰ 2024 চন, ভাৰতীয় আজি 24 আহিন আৰু মুং 12 ৰবিউছ ছানী. আজি সূৰ্যোদয় প্ৰাতঃঘণ্টা 5:24:48 আৰু সূৰ্যাস্ত সন্ধ্যা 4:47:43. ব্ৰহ্মমুহূৰ্ত ঠিক সূৰ্যোদয়ৰ 48 মিনিট পূৰ্বৰ সময়খিনিয়ে যোগ সাধনা, জপ, তপ, বীজমন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আৰু আজি তিথি হ'ল শুক্লা চতুৰ্দশী তিথি, ৰাতি 8:41 আছে আৰু আজিৰ নক্ষত্ৰ হ'ল উত্তৰা ভাদ্ৰপদ নক্ষত্ৰ, সন্ধ্যা 5:17:43 আৰু আজিৰ যোগ হ'ল ধ্ৰুৱ যোগ, দিনৰ 10:09:24 কৰণ হ'ল গড়কৰণ। ধ্ৰুৱযোগ অৰ্থাৎ স্থিৰতা, আজিৰ জন্মজাতক স্থিৰ গম্ভীৰ, সকলো কাম তেওঁ স্থিৰতাৰে সম্পন্ন কৰি তোলে, দীৰ্ঘায়ু, ধনী, লোকপ্ৰিয়, স্থিৰ বুদ্ধি আৰু বলৱান হয়। এই যুগত স্থিৰ নিৰ্মাণ কাৰ্য যেনে ঘৰ, দলং, লাইব্ৰেৰী আদি ক্ষেত্ৰত অতি শুভ হয়। আৰু এতিয়া চাওঁহক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি বহি আছে আজি কন্যা ৰাশিত, মংগল মিথুন ৰাশিত, বুধ আছে আজি তুলা ৰাশিত, বৃহস্পতি বৃষভ ৰাশিত, শুক্ৰ আছে বৃশ্চিক ৰাশিত, শনি আছে কুম্ভ ৰাশিত, ৰাহু মীন ৰাশিত, কেতু আজি আছে কন্যা ৰাশিত আৰু আজি চন্দ্ৰ বহি আছে মীন ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ, হোতাসংযোগ, নৰাগণ, গৰুৰ অষ্টি অষ্টোত্তৰী শুক্ৰ আৰু বিংশোত্তৰী শনিৰ দশা হ'ব। সন্ধ্যা 5:17:42 যোৱাত দেৱগণ, হাতীৰ অষ্টি বিংশোত্তৰী বুধৰ দশা। আৰু আজি আদ্য ঋতু হ'লে 12 দিনীয়া দুৰ্ভগা যোগ হ'ব। সন্ধ্যা 5:17:48 যোৱাত 45 দিনীয়া দুশীলা যোগ। বৰণত দোষ নাই, যাত্ৰা আজি নাই, ৰিক্তাদিশ আৰু নক্ষত্ৰ আদি দোষ আছে। দিনৰ 10:09:24 যোৱাত ব্যাঘাত যোগ দোষ আছে। আৰু যিহেতু আজি বুধবাৰ, কোনো যাত্ৰা যদি আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখত কেইটামান ধনিয়া আৰু যাত্ৰা মংগলৰ এই মন্ত্ৰটো এবাৰ জপ কৰি সুভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনালোকৰ যাত্ৰা শুভ হ'ব। আৰু আজি শুভকৰ্ম দীক্ষা, খাদ্যত আজি মাটিমাহ, তেল, মাছ, মাংস দি সম্ভোগ আৰু ৰাতি 8:41 যোৱাত তেল, মাছ, মাংস দি খোৱা নিষেধ। যোগিনী আজি পশ্চিমত আৰু ৰাতি 8:41 যোৱাত বায়ুকোণত। আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 8:16:19 পৰা 9:42:22 আৰু কালৰাত্ৰি নিশা 2:16:09 পৰা 3:58:54। গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য, শুভ যাত্ৰা আদিৰ ক্ষেত্ৰতে কালবেলা আৰু কালৰাত্ৰিৰ সময়খিনি। আজিৰ মহেন্দ্ৰ যোগ হ'ল দিনৰ 6:09 পৰা 6:55, 1:03 পৰা 3:20 আৰু আজিৰ অমৃত যোগ হ'ল ৰাতিপুৱা 6:09 আছে, 7:55 পৰা 7:41, 9:59 পৰা 12:17 আৰু ৰাতি 5:43 পৰা 6:33, 8:13 পৰা 2:53। গতিকে যিকোনো মাংগলিক কাৰ্য, শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত এই অমৃত যোগ আৰু মহেন্দ্ৰ যোগ অতি উত্তম। আজি চতুৰ্দশীৰ একদিষ্ট সন্দীপন, পূৰ্ণিমাৰ নিশি পালন, ৰাতি 8:41 যোৱাত শ্ৰী শ্ৰী লক্ষ্মী পূজা আৰু শ্ৰী শ্ৰী সত্যনাৰায়ণ ব্ৰত, ৰাতি কজাগাৰ কৃত্য, নাৰিকল সহিত চিৰা ভক্ষণ, অক্ষয় ক্ৰিয়া, ৰাতি জাগৰণত ধন বৃদ্ধি আৰু গোস্বামীমতে শ্ৰীকৃষ্ণৰ হৰদাস যাত্ৰা। আৰু ভঙাগড় শ্ৰীমন্তপুৰৰ শ্ৰী শ্ৰী ঈশ্বৰ কৈমাৰী ছয়গাঁও সত্ৰৰ সত্ৰাধিকাৰ শিশু সাহিত্যিক গগন চন্দ্ৰ অধিকাৰৰ আজি তিৰুভাৱ তিথি আছে। কাৱৈমাৰী ভালুক ডবা মৈৰাবাৰী মৈৰামাৰা চুলিয়াকাটাং নলবাৰী পকোৱা গাঁও বজালীৰ নিত্যানন্দ 5 দিনীয়া আৰু মাজৰ গাঁও বিজনী ঢেকীয়াবাৰী পশ্চিম মায়াং আদি ঠাইত আজি লক্ষ্মী পূজা সমাৰোহ আছে। বাক্সা জিলাৰ কুজিজাৰা গাঁও আৰু তামোলপুৰৰ বটিয়ামাৰীত 3 দিন ব্যাপী মহা উৎসৱ আছে। আৰু এতিয়া চাওঁ আহক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজি ৰাশিফল। মেঘ নানা কাৰ্যত বাধা, বৃষ বৃদ্ধিহানি,
আৰু মিথুন বন্ধন ভয় কৰ্কট ব্যৰ্থতা সিংহ বন্ধুৰ দ্বাৰা লাভ কন্যা উদ্যোগ লাভ তুলা মাতৃকষ্ট্ৰ বিশিক প্ৰতিভাত বাধা ধনু ক্ৰয় বিক্ৰয়ত শুভ মকৰ আঘাত প্ৰাপ্তি কুম্ভ পুৰণা সম্পত্তি লাভ মীন ৰুগ্ম শৰীৰ কষ্ট। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।